পানী পোৱালি এটা পেলাই পৰি আছিলে সেইফালে উঠি গৈছে পোৱালিটো কোনো গমে নাপায় ইয়াৰ হেৰি কোন বৰ্তমান ঘটনা এটা হৈ গ'ল তো ইয়াৰ পিছতে এটা ড্ৰেইন আছে ঠিক আছে আপোনাক এই ড্ৰেইনটো দেখাই আছোঁ এই ড্ৰেইনটো ঠিক আছে তো গাইজ আপোনালোকে চেক কৰে ড্ৰেইনটো ঠিক আছে তো ইয়াতে আপোনাৰ আমাৰ যিবিলাক বজাৰ চজাৰ কৰি আছিলোঁ ইয়াতে মাংস চাংস ব্ৰইলাৰ মাংস ল'বৰ কাৰণে বাকী আছিলে তো তাত আমি ব্ৰইলাৰ মাংসৰ কাৰণে ৰখি আছিলোঁ লৈ আছিলোঁ তো সেনেকুৱাতে লগৰ এটা দেখিছে যে আপোনাৰ এইফালৰ পৰা পোৱালি এটা আপোনাৰ উপঙি পেলাই আহি আছে ঠিক আছে প্ৰথমতে ভাবিছিল যে আপোনাৰ কোনোবা হেৰি কৰিছে নেকি বা সাঁতুৰি আছে কিবা হেৰি কৰিছে যেতিয়া আপোনাৰ পোৱালিটো উপঙি গৈছে সৰু পোৱালি হয় লগৰজনে গৈ পেলাই ডাইৰেক্ট দপিয়াই পেলাই তাক বচাইছেগৈ তাৰপিছত এইখিনি ঘটনাখিনি আপোনাক মই দেখাই আছোঁ কি হৈছে কি নাই তো চাই ল'ব পানী পোৱালি এটা পেলাই পৰি আছিলে সেইফালে উঠি গৈছে পোৱালিটো কোনো গমে নাপায় ইয়াৰ হেৰি কোন ক মানুহ ক'ত আছে ক'ত পোৱালি ঠিক আছে পানী না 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 বাবু বাবু ঠিক হ'ব ঠিক হ'ব ঠিক হ'ব মানুহ ক'তনো মানুহ ক'তনো ইয়াৰ ঘৰ মানুহ ক'তনো এটা খবৰ নাই সৰু পোৱালি হা ক'তনো জীৱনত এনেকুৱা ঘটনা দেখা নাই সিহঁতৰ ঘৰৰ পোৱালিখনৰ সেনেকুৱা হৈ গৈছে খবৰ নাই ক'ৰ মানুহনো ইয়াৰ চাওঁ মাতকচোন মাতো কৈ লাজ নাই মাক আহিব দিয়া কেনেকুৱা মাক হে আপুনি আপুনি কেনেকুৱা মাক আপুনি ইয়াৰ পোৱালি এতিয়া আমি নোপোৱাহেঁতেন ইয়াৰ পোৱালি এতিয়া ইয়াৰ পানীত ডুবি পেলাই মৰি থাকে থাকে আপুনি কেনেকুৱা মানুহ নিজৰ সন্তানৰ ওপৰত আপোনাৰ দায়িত্ব আছেনে নাই এই পোৱালি চাওকচোন কি অৱস্থা হৈছে গোটেই পানীত পৰি পেলাই ডুবি ডুবি গৈ আছে পানীত আমি দেখা কি খেলি আছিলে এইটো আমি যদি নেদেখা আপোনাক অকণমান ধ্যান ৰাখিব লাগে হা হস্পিটেল যাব লাগিব হস্পিটেল দেখাওক পোৱালি দেখাওক আপুনি খবৰ নাৰাখে এতিয়া সেয়া পোৱালি এতিয়া কি হৈ গ'লহেঁতেন কি নহয় এতিয়া আপুনি অকণমান পোৱালি দায়িত্ব ৰাখিব লাগে এয়া পৰা এনেকৈ পেলাই ক'ৰবাৰ পৰা সেয়া পৰি পেলাই এনেকৈ উঠি আহিছে চাগে এনেকৈ উঠি উঠি আহি আছে কম সময় উঠিছে নেকি তাতে যাই চাওকচোন বাৰু এতিয়া আমি নেদেখাহেঁতেন আমি যদি নেদেখা হ'লে পোৱালি এনেকৈ উপঙি আছে বোলে আমি কোনোবা সাঁতুৰি আছে কোনে সাঁতুৰিব ড্ৰেইনত नालार झरना देखा माग बाप के भाल हमें तो नाला का झरना दिखा रहा था किसको इसी को तो दिखा रहा था মই তো ৰখি ভালে পাইছোঁ ব্ৰইলাৰ কিনি